মই মানে মোৰ প্ৰতিক্ৰিয়াটো এনেকৈ ক'ম যে মোৰ প্ৰথম প্ৰশ্নটো হ'ল যে 2001ৰ মানে ভোটাৰ লিষ্টৰ ওপৰত জনসংখ্যাৰ ভিত্তিত এইটো যিটো কৰিছে এইটোৰ কি কাৰণ থাকিব পাৰে। 2000 গোটেই ভাৰতবৰ্ষত 2026ত 21ৰ ভোটাৰৰ জন মানে গাঁথনিৰ ওপৰত মানে চেঞ্চাছটো কৰি পেলাই ডিলিমিটেশ্যনটো কৰা হ'ব, য'ত পাৰ্লিয়ামেণ্টৰ ছিট বাঢ়াব, য'ত বিধানসভা বিভিন্ন বিধানসভাৰ ছিট বাঢ়িব, ত'ত এই 2 বছৰৰ কাৰণে মানে অসমত এই ডিলিমিটেশ্যনটো কৰাৰ কি প্ৰয়োজনীয়তা আছে এইটোৱে মোৰ প্ৰশ্ন। মই বোধগম্য হোৱা নাই, মই ভাবি পোৱা নাই এইটো কি কাৰণে কৰিছে, এইটো কি কোনো বেলেগ ৰাজনৈতিক স্বাৰ্থজনিত কিবা ক্ৰিয়াকলাপ নেকি এনেকৈ। আৰু এটা কথা এনেকৈ লাগিছে এই ডিলিমিটেশ্যনটো চাই পেলাই মোৰ সমষ্টিটোত মানে যেনে এসাঁজ খাবলৈ দিয়া হৈছে, বিভিন্ন আঞ্জা দি পেলাই দিয়া হৈছে আৰু বিভিন্ন আঞ্জাৰ পৰা এচিমুট এচিমুট কৰি লৈ পেলাই আমি এটা স্বাদ মানে আস্বাদ গ্ৰহণ কৰিছোঁ যেন লাগে। কাৰণ যেনে লামডিং সমষ্টিত বিভিন্ন পঞ্চায়তৰ পৰা ৰাণীপুখুৰী, এজাৰবাৰী, 1 নম্বৰ কাকি, পুৰণা কাকীৰ কিছুমান অংশ বিন্নাকান্দিত দিছে আৰু কিছুমান মাজত টঙীয়া পঞ্চায়তৰ কিছুমান অংশ থাকি গ'ল। টঙীয়া পঞ্চায়তৰ পৰা 2টা ৱাৰ্ড নি পেলাই বিন্নাকান্দিত দিয়া হৈছে, আকৌ এজাৰবাৰ ৰাণীপুখুৰীৰ এটা অংশ সজাইত দিয়া হৈছে, এটা লামডিঙত ৰাখিছে। এই কামটো কিয়, এই মই এইটো বুজি পোৱা নাই। কৰিছে লোকসভা সমষ্টিটো যিটো আমাৰ মানে নগাঁৱৰ লগত আমি আছিলোঁ আৰু নগাঁৱৰ লগত থকাৰ কাৰণে আমাৰ ইয়াৰ যিটো হোজাই চাব ডিভিজন বুলি এতিয়া যিটো চাব ডিভিজন আমাৰ পূৰ্বতে আমাৰ ডিষ্ট্ৰিক্ট ঘোষণা কৰা হৈছিল, এই ডিষ্ট্ৰিক্টটো এই জিলাটো মানে ভৱিষ্যতৰ কাৰণে বন্ধ কৰি দিয়াৰ এইটো এটা পৰিকল্পনা নেকি, য'ত জনগাঁথনি বিভিন্ন জনগাঁথনিৰ এটা জিলা আছিল এই হোজাই জিলাটো, এইটো শেষ কৰি দিয়াৰ এটা পৰিকল্পনা নেকি। আমাক লৈ গৈছে প্ৰায় আমাক 60-70 কিলোমিটাৰ আঁতৰত গৈ আমি কাজিৰঙাত গৈ আমাৰ কাজিৰঙা হ'ব আমাৰ সমষ্টিটো। আমি কিয় নগাঁৱৰ লগত নগাঁও মানুহৰ ইয়াৰ হোজাই সমষ্টিৰ বিভিন্ন জনসাধাৰণে কিন্তু আমি নগাঁৱৰ লগত থাকিব বিচাৰিছোঁ, আমাৰ সমষ্টিটো নগাঁৱত থাকক, হোজাই নাথাকিলে অন্ততঃ নগাঁৱত থাকক, নগাঁৱৰ পাৰ্লিয়ামেণ্টেৰী ছিটটো হওক, এইটোৱে আমাৰ আশা আছিল। আমাৰ লামডিঙৰ যিটো আজি লংকা টাউন আৰু ঢলপুখুৰী কিছুটা অংশ লামডিঙত সোমাই দিছে, আকৌ লামডিঙৰ যিটো মানে ইফাল আৰু সিফাল কৰিছে 2টা অংশ যে কৰিলে মানে কংগ্ৰেছ দল বুলি কথা নহয়, তাৰমানে মানুহৰ যে মানে প্ৰতিটো ৰাজনৈতিক দল বিভিন্ন ৰাজনৈতিক দলৰ মানে কোনো যাতে প্ৰতিনিধি ইয়াত আহিব নোৱাৰে, অকল আমি চৰকাৰী পক্ষই থাকোঁ তেনেকৈ এটা পৰিকল্পনা যেন পাইছোঁ যে আমাৰ মানে ভৱিষ্যতত আৰু অন্য কোনো ৰাজনৈতিক দলৰ কোনো ক্ৰিয়াকলাপেই নাথাকিব, বিৰোধী বুলি কোনো কথা নাথাকে তেনেকুৱাও হ'ব।